স্থানীয় রাইজে কৈছে বাইদেউৰ ভুল আছে। কিন্তু বাইদেউৰ উত্তৰ একেটাই, মিছা কথা। এইবাৰ সাংবাদিকে সুধিলে স্থানীয় ৰাইজৰ গোচৰ অনুসৰি শিশুসকলক পাঠদান কৰিবলৈ সময় নাপায় নেকি আপুনি। বাইদেউৰ উত্তৰ মিছা কথা। হয়, আজি আমি ক'ব ওলাইছোঁ কমলপুৰৰ অন্তৰ্গত বৰদেকপাৰৰ এখন অংগনবাদী কেন্দ্ৰৰ কাহিনী। বাইদেউৰ আচলতে ভুল আছে। বাইদেউৱে পাঠদান কৰিবলৈ সময় নোপোৱা বাবে অংগনবাদী কেন্দ্ৰৰ পৰিৱেশ যেন ভূত বাংলাহে হৈছে। নাই এখন ফুলনি বাগিচা, নাই এটা স্বচ্ছ পৰিৱেশ। পিছে এইবোৰ আমি কোৱা কথা নহয়, শুনক স্থানীয় ৰাইজৰ মুখেৰে। পিছে কাকনো ধৰিম কাকনো এৰিম দুমোজাত পৰাৰ লেখিয়া অংগনবাদীৰ অৱস্থা। শিশু কেন্দ্ৰত শিশুই খাব নোৱাৰা খাদ্য হে বোলে প্ৰদান কৰে বাইদেউৱে। পৰিৱেশত এই পৰিৱেশত ল'ৰা ছোৱালী পঢ়িব নোৱাৰে, এক নম্বৰ কথা। আৰু ভিতৰত ভিতৰত সোমাইলে সেই যিখিনি খাদ্য বস্তু থয় নহয়, পৰিৱেশে নাই তাৰ, খোৱা পৰিৱেশে নাই তাৰ। বাইদেউৱে কৈছে লকডাউনৰ বাবে এনেকুৱা হৈছে। স্থানীয় ৰাইজে কৈছে লকডাউনৰ আগতো একেমাকৰে সন্তানৰ লেখিয়াকৈ এনেকুৱাই পৰিৱেশ আছিল বোলে। আৰু এই ঘটনাক কেন্দ্ৰ কৰিয়েই বৰদেকপাৰত চাঞ্চল্যকৰ পৰিৱেশ। শিশুৰ বিকাশৰ প্ৰতি তীক্ষ্ণ নজৰ ৰাখি জাগি উঠিছে একাংশ ৰাইজ। মানে স্কুলত আহে সময়মতে নাহে বাইদেউ, স্কুলত সময়মতে নাহে, আৰু সহকাৰী বাইদেউটো অকলে আহিলেতো কাম নাই। বাইদেউ য'ত মানে এতিয়া কৈছে লকডাউন, লকডাউনৰ আগ মুহূৰ্ততো তেনেকুৱা হৈছিল, বস্তুবিলাক আহে বিতৰণ নকৰে, কিছুমান বস্তু আহিলে বস্তুক জনাব লাগে মানুহক, পাব্লিকক, বা ল'ৰা ছোৱালী বাচ্চা থকাবিলাকক জনাব লাগে যে বস্তু আছে, এনেকুৱা এনেকুৱা বস্তু দিব লাগে, বা আপোনালোকে যাক আহি কিনে চাফা চুফা কৰিবলৈ ৰাখক, তেতিয়াই পৰিৱেশত থাকিব পাৰিব ল'ৰা ছোৱালী। না এখন ফুলনি, এখন বাগিচাই আছে, এতিয়া কিবা আছে, একোৱেই নাই, পৰিৱেশেই নাই। গৰুৰ ওপৰত দৰাক দিব লগা হৈছে, পৰ্য হৈছে ইয়াত। ইয়াত আৰু জনকল্যাণ বীমাৰ আঁচনিৰ আমি একচুৱেলি নিম্নমানৰ বস্তু, খাদ্য সামগ্ৰী বস্তু বিতৰণ কৰিছে, যেনে মটৰ। মটৰ এজন সৰু তিনিবছৰীয়া ল'ৰা ছোৱালীয়ে খাব নোৱাৰে নহয়, তাত দাইল দিয়ক, কণী দিয়ক, আপেল চাপেল এনেকুৱা ধৰণৰ বস্তু দিলেহে ল'ৰা ছোৱালীয়ে খাব পাৰিব। কমলপুৰৰ পৰা কেমেৰা পাৰ্চন নীল আকাশৰ সৈতে নয়নজ্যোতি দাসৰ ৰিপৰ্ট, জিঅ' নিউজ।